সঞ্চালকৰ কাৰ্যালয়ৰ সন্মুখত ব্যাপক প্ৰতিবাদ। দ্বিতীয় দিনাও চৰকাৰৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ অংগনবাড়ী কৰ্মী। দাবী পূৰণ নোহোৱালৈ চলিব নিৰন্তৰ প্ৰতিবাদ। দ্বিতীয় দিনাও অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদত উত্তাল হ'ল সমাজ কল্যাণ সঞ্চালকৰ কাৰ্যালয়। দীৰ্ঘদিনে উত্থাপন কৰি অহা মজুৰি বৃদ্ধিৰ দাবীক লৈ চৰকাৰৰ কোনো সদিচ্ছা নোহোৱাত এইদৰে পুনৰ বহিল প্ৰতিবাদ। তেওঁলোকৰ স্পষ্ট কথা, চৰকাৰে এই দাবীক লৈ গুৰুত্ব নিদিয়া পৰ্যন্ত চলিয়ে থাকিব প্ৰতিবাদ। অংগনবাড়ী কৰ্মীৰ সহায়িকাৰ অভিযোগ, মজুৰি বৃদ্ধিৰ ক্ষেত্ৰত সঞ্চালকে যোগাত্মকভাৱে আগবঢ়াই নিছে, কিন্তু চৰকাৰে বিষয়টো আগনবঢ়ায়, যাৰ বাবে এইদৰে পুনৰ বহিবলগীয়া হৈছে প্ৰতিবাদত। কি বুলি কম, ভাষা নাই। অংগনবাড়ীখিনি এতিয়া আওখিৰ আন্ধাৰত যেনিবা কক বকাই ফুৰি আছে। চৰকাৰে বৰ্তমান দিয়া মজুৰিয়ে ঘৰ চলাব নোৱাৰা হৈছে কৰ্মী সহায়িকাসকলে। তীব্ৰ আৰ্থিক অনাটনত ভুগি এইদৰে দীঘলীয়া প্ৰতিবাদত বহিবলৈ বাধ্য হৈছে তেওঁলোক। এই নিৰন্তৰ প্ৰতিবাদে চৰকাৰৰ দৃষ্টিক আহিব পাৰিবনে, সেয়া ডাঙৰ প্ৰশ্ন। সমাজ কল্যাণ বিভাগৰ সঞ্চালকৰ কাৰ্যালয়ৰ সন্মুখত ব্যাপক প্ৰতিবাদ। দ্বিতীয় দিনাও চৰকাৰৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ অংগনবাড়ী কৰ্মী। দাবী পূৰণ নোহোৱালৈ চলিব নিৰন্তৰ প্ৰতিবাদ। দ্বিতীয় দিনাও অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদত উত্তাল হ'ল সমাজ কল্যাণ সঞ্চালকৰ কাৰ্যালয়। দীৰ্ঘদিনে উত্থাপন কৰি অহা মজুৰি বৃদ্ধিৰ দাবীক লৈ চৰকাৰৰ কোনো সদিচ্ছা নোহোৱাত এইদৰে পুনৰ বহিল প্ৰতিবাদত। তেওঁলোকৰ স্পষ্ট কথা, চৰকাৰে এই দাবীক লৈ গুৰুত্ব নিদিয়া পৰ্যন্ত চলিয়ে থাকিব প্ৰতিবাদ। অংগনবাড়ী কৰ্মীৰ সহায়িকাৰ অভিযোগ, মজুৰি বৃদ্ধিৰ ক্ষেত্ৰত সঞ্চালকে যোগাত্মকভাৱে আগবঢ়াই নিছে, কিন্তু চৰকাৰে বিষয়টো আগনবঢ়ায়, যাৰ বাবে এইদৰে পুনৰ বহিবলগীয়া হৈছে প্ৰতিবাদত। কি বুলি কম, ভাষা নাই। অংগনবাড়ীখিনি এতিয়া আওখিৰ আন্ধাৰত যেনিবা কক বকাই ফুৰি আছে। চৰকাৰে বৰ্তমান দিয়া মজুৰিয়ে ঘৰ চলাব নোৱাৰা হৈছে কৰ্মী সহায়িকাসকলে। তীব্ৰ আৰ্থিক অনাটনত ভুগি এইদৰে দীঘলীয়া প্ৰতিবাদত বহিবলৈ বাধ্য হৈছে তেওঁলোক। এই নিৰন্তৰ প্ৰতিবাদে চৰকাৰৰ দৃষ্টিক আহিব পাৰিবনে, সেয়া ডাঙৰ প্ৰশ্ন। ৰিপৰ্ট, নিউজ 18, অসম।